নমস্কাৰ। কবিতাৰ শিৰোনাম তুমি আছা বাবেই। কথা আৰু পাঠ দীপশিখা ৰাজকোঁৱৰ। তোমাৰ বাহিৰে মোক কোনেও বুজিবলৈ চেষ্টা নকৰে জানা। মোৰ দুৰ্বলতাৰ কথা জানিও মই কষ্ট পোৱা কাম কৰে। কোলাহলত থাকি নিজকে চম্ভালিব নোৱাৰোঁ বুলি জানিও কোলাহলৰ সৃষ্টি কৰি তোলে। শানৰ দৰে হৃদয়খন নহয়। মানুহজনী ডাঙৰ হ'লেও মনটো এতিয়াও আলসুৱা। অভিমানী মন এতিয়াও আলফলীয়া। অকণমান কথাতে দুখ পাওঁ। উচ্চ স্বৰত কোৱা কথাবোৰেই উচপ খুৱাই তোলে বুলি জানিও বিনা যুক্তিকৰ কথাবোৰ শুনাই মোক অসহ্যকৰ কৰি তোলে। অচিনাকি চৰাইজনী, তুমিয়ে কেৱল মোক বুজি পোৱা। মোৰ গোপন কথাবোৰ চোন তুমিয়ে জানা আৰু শুনা। নাযাওঁ কাকো বুজাবলৈ, নকওঁ কাকো অভিমানী হিয়াৰ দুৰ্বলতাবোৰৰ কথা। তুমি চোন আছাই মোৰ লগত, সপোনত সদায় কম তোমাক। মাথো তুমিও আনৰ দৰে মোক ভুল বুজি অভিমান নকৰিবা। দুভাগ নিশাৰ অন্ধকাৰে নহ'লে আকৌ মোক অকলশৰীয়া কৰিব। বহু বছৰ হাঁহিবলৈ পাহৰি গৈছিলোঁ। এতিয়া হাঁহিবলৈ শিকিছোঁ। হাঁহি হেৰাই যাবলৈ নিদিবা, সুখী হ'ব বিচাৰোঁ মই। অচিনাকি চৰাইজনী, তুমি আছা বাবেই এতিয়া সময়বোৰ সোণালী কৰিছোঁ। তুমি আছা বাবেইতো নিজকে সাহসী কৰি আগবাঢ়িছোঁ।